এই মুহূৰ্তত ৰাজনৈতিক প্ৰেক্ষাপটৰ এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। যোৰহাটত বিজেপিত যেন অথন্তৰ ঘটিছে, ইটোৰ পাছত হিতুকৈ যোৰহাটত নেতৃত্বই হওক বা নেতা কৰ্মীয়ে পদত্যাগৰ খবৰ লাভ কৰা হৈছে। কিছুদিনৰ পূৰ্বে তিতাবৰত পৌৰপতিয়ে পদত্যাগ কৰিছিল, জিলা সভাপতিয়ে পদত্যাগ কৰিছিল আৰু এইবাৰ তিতাবৰত দুই বিজেপি পাৰিষদে পদত্যাগ কৰাৰ শেহতীয়াকৈ খবৰ লাভ কৰা হৈছে। মথাউৰি খহাদি যেন খহি আছে বিজেপি। আমি জনাই আছো এইবাৰ তিতাবৰ বিজেপিত দুজন পাৰিষদে বিজেপিৰ পাৰিষদে দল ত্যাগ কৰা খবৰ লাভ কৰা হৈছে। যিকোনো মুহূৰ্ততে ভংগ হ'ব পাৰে পৌৰসভাখন। এই মুহূৰ্তত যোৰহাটৰ আপডেট জনাই আছো। দুই বিজেপি পাৰিষদে পদত্যাগ কৰা খবৰে এতিয়া বিজেপিৰ দলটোত জোকাৰণি সৃষ্টি কৰিছে। ৰাজীৱ দত্ত নিপাল আহনে ত্যাগ কৰিলে বিজেপি। এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ জনাই আছো দি ক্ৰছ কাৰেণ্টৰ দৰ্শকসকলক। ৰাজ্যিক সভাপতি ভৱেশ কলিতালৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে দুই পাৰিষদে। পৌৰপতি ৰূপা দত্ত শইকীয়াৰ বিৰুদ্ধে একনায়কত্ববাদ চলোৱাৰ অভিযোগ। পদত্যাগীৰ বিজেপি শাসিত তিতাবৰ পৌৰসভাত অথন্তৰ ঘটিছে। এনেদৰে যোৰহাট জিলাৰ বিজেপিৰ খহনীয়া আজিও অব্যাহত আছে। দলটো এফালৰ পৰা মথাউৰি খহাদি ভাঙি গৈ আছে। চৰকাৰ দল প্ৰশাসন একাকাৰ হৈ যোৱাৰ অভিযোগৰ সময়তেই অহংকাৰৰ পতন ঘটিছে যোৰহাট জিলা বিজেপিৰ মাজত। যোৰহাট জিলা বিজেপিৰ এই সংঘাতে এনে ৰূপ লৈছেগৈ যে ধাৰাবাহিকভাৱে পদত্যাগৰ খবৰ আহি আছে। প্ৰথম পৰ্যায়ত দেখিবলৈ পোৱা গৈছিল যোৰহাট জিলা আই টি চেলৰ আহ্বায়ককে ধৰি নেতৃত্বই পদত্যাগ কৰিছিল। পৰৱৰ্তী পৰ্যায়ত আকৌ তিনিজনকৈ নেতাই পদত্যাগ কৰিছিল। এইবাৰ আকৌ দেখিবলৈ পোৱা গ'ল পাৰিষদ দুই বিজেপি পাৰিষদে পদত্যাগ কৰা খবৰে বিজেপিৰ ভিতৰচৰাত জোকাৰণিৰ সৃষ্টি কৰিছে। ইয়াৰ পূৰ্বতেও যেতিয়া আই টি চেলৰ আহ্বায়ককে ধৰি নেতৃত্বে পদত্যাগ কৰাৰ খবৰ লাভ কৰা হৈছিল, তাৰ পৰৱৰ্তী পৰ্যায়ত তিনিজনকৈ নেতাই পদত্যাগ কৰিছিল। পুনৰ শুনিবলৈ পোৱা গৈছিল তিতাবৰৰ পৌৰপতিয়ে দল ত্যাগ কৰা আৰু তাৰ পাছত বিজেপিৰ যোৰহাট জিলা সভাপতি হেমন্ত কলিতালৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰা খবৰো লাভ কৰা হৈছিল। আৰু তাৰ পাছতেই এই যি খবৰ লাভ কৰা হৈছে সেই খবৰে এতিয়া জোকাৰণিৰ সৃষ্টি কৰিছে যোৰহাটত বিজেপিৰ মাজত। বিজেপি শাসিত তিতাবৰ পৌৰসভাত যেন অথন্তৰ ঘটিছে, কালিকা যেন লাগিছে আৰু এনেদৰেই বিজেপিত অন্তকণ্ডল ঘটা দেখিবলৈ পোৱা গৈছে। কিন্তু গুৰুত্বপূৰ্ণ কথাটো হৈছে যিমানেই লোকসভা নিৰ্বাচন চমু চাপি আহিছে, অৰ্থাৎ 2024ৰ লোকসভা নিৰ্বাচনলৈ মাজত মাথো 8-7 মাহ বাকী আছে। তেনেস্থলত বিজেপিত এনেদৰে যি অন্তকণ্ডলৰ সৃষ্টি হৈ ইজনৰ পাছত সিজনকৈ নেতৃত্ব তথা নেতা কৰ্মীয়ে পদত্যাগ কৰিছে, সেয়া কিন্তু ইংগিত পৰিবহণ কৰিছে যে লোকসভা নিৰ্বাচনত বিজেপিয়ে আসন দখল কৰিবনে নকৰে তাকে লৈ কিন্তু এতিয়া ৰহস্যৰ মাজত সোমাই পৰিছে। কিয়নো দেখিবলৈ পোৱা গৈছে বিজেপিয়ে এতিয়া 2024ৰ লোকসভা আসন দখল কৰিবলৈ যৎপৰোনাস্তি চেষ্টা চলাইছে। মহাজনসম্পৰ্ক সভাই হওক, জনসভাই হওক, ইখনৰ পাছত সিখনকৈ এনেকুৱা ৰাজহুৱা সভা আয়োজন কৰিছে য'ত নেকি বিজেপি নেতৃত্ব তথা দেশৰ বাঘা বাঘা যিসকল নেতা আছে, দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হওক, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে হওক, জনসাধাৰণৰ মাজলৈ সোমাই যোৱাৰ চেষ্টা চলাইছে। তেনে সময়ত যি আঞ্চলিক পৰ্যায়ত বা জিলা পৰ্যায়ত বিজেপি পদত্যাগৰ জোৱাৰ চলি আছে বা ঢৌ চলি আছে, সেই ঢৌৱে কিন্তু এক ইংগিত পৰিবহণ কৰিছে যে 2024ৰ লোকসভা নিৰ্বাচনত বিজেপিয়ে দখল কৰিব পাৰিব নে নোৱাৰে এনেকুৱা ধৰণৰ কিন্তু প্ৰশ্ন এতিয়া ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে। যিহেতু শেহতীয়াকৈ খবৰ লাভ কৰা হৈছে যে যোৰহাটত পৌৰপতি ৰূপা দত্তই পদত্যাগ কৰাৰ পাছতে এইবাৰ বিজেপিৰ দুই পাৰিষদে পদত্যাগ কৰিছে, যি খবৰে এতিয়া জিলাৰ তিতাবৰৰ এতিয়া যি বিজেপি সেই বিজেপিৰ মাজত এতিয়া এক জোৱাৰ আনি দিছে, এটা তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। এইকাৰণে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে যে 2024ৰ লোকসভা নিৰ্বাচন আহি আছে আৰু আহি তাৰ পূৰ্বতে দেখিবলৈ পোৱা গৈছে বিজেপি দলে এতিয়া যৎপৰোনাস্তি চেষ্টা চলাইছে। জনসভাই হওক বা মহাজনসম্পৰ্ক সভাই হওক, বিভিন্ন ধৰণৰ এতিয়া ৰাজহুৱা অনুষ্ঠান প্ৰতিষ্ঠান অনুষ্ঠিত কৰিবলৈ লৈছে। কিন্তু তেনে সময়তে আঞ্চলিক পৰ্যায়তে হওক বা জিলা পৰ্যায়তে হওক, ইজনৰ পাছত সিজনকৈ বিজেপি নেতৃত্ব বা নেতা কৰ্মীয়ে যি পদত্যাগ কৰিছে সেই জোৱাৰে এতিয়া হতচকিত কৰি তুলিছে বিজেপিৰ মাজত বা তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে বিজেপিৰ মাজত। আৰু শেহতীয়াকৈ
Rajib Dutta, Nipal Ahone, BJP tyag korise. Dui BJP parikhodor podotyage etia BJP srishti korise protikriya. Rajik Sabhapati Bhavesh Kalitalo itimoddhe podotyag potro preron korise. Porupoti Rupa Dutta Hokiyar biruddhe eko naikottobad choluwar obhijog podotyagi parikhodor. আৰু বিজেপিৰ দখলত থকা তিতাবৰ পৌৰসভাৰ দুগৰাকী বিজেপি সদস্যৰ পদত্যাগে অৰ্থাৎ ৰাজীৱ দত্ত আৰু নিপাল আহনৰ পদত্যাগে সংকট নমাই আহিছে পৌৰসভাখনলৈ যিকোনো মুহূৰ্ততে ভংগ হ'ব পাৰে পৌৰসভাখন